ফেচবুকত লগ পোৱা ছোৱালীজনী এক শিহৰণকাৰী মিঠা অনুভৱ জাগি উঠিছিল তাইৰ সেমেকা ওঠৰ হাঁহিটো দেখোঁতেই। নাম তাই অপৰাজিতা বৰ্মন, নগাঁও কলেজৰ ফাৰ্ষ্ট ইয়েৰৰ ছোৱালী। দেখাত তাই বগা গোলাপৰ পাহিৰ দৰে, কপাহী কোমল দুখন গাল, বেজ যেন সৰগৰ পৰি। অপৰাজিতা, মই তোমাতেই ফিদা। মা কছম, হিন্দী চিনেমাৰ হিৰোইনো পাত্তা নাপাব। তোমাৰ হাঁহিত মই পগলা প্ৰেমিক, শব্দহীন হৈ পৰিছিলোঁ তোমাৰ নামৰ কবিতা লিখোঁতে। উৰে নিশা, ফোন, মেছেজ, ভিডিঅ' কল, কথা পাতা, হাঁহি হাঁহি চকুৰ টোপনি হেৰুৱা। কি মজা বে। সৰগৰ সুখ বিচাৰি পাইছিলোঁ তোমাৰ মুগ্ধ কণ্ঠৰ মাতত। মই লিখিছিলোঁ মোৰ কবিতাৰ কাহিনী তুমি, আৰু তুমি লিখিছিলা মই তোমাৰ কবিতাৰ প্ৰাণ। বেছ চাল্লা, কি ৰোমেন্স। কবিতাৰ ওপৰত কবিতা লিখা তোমাৰ নামেৰে। নীলিম কুমাৰ আৰু প্ৰণৱ কুমাৰ বৰ্মনৰ দৰে কবিতাত ৰোমেন্স সানিব নাজানো যদিও তোমাৰ নামেৰে কবিতা লেখাৰ অযুত হেঁপাহ। মই জানো তুমি মোৰ কবিতা ভাল পোৱা। নীল আকাশৰ দৰে তোমাৰ উশাহতে যেন বিলীন হম, তুমি জানা নে নাজানা। এনে গীত গাব নোৱাৰো যদিও তোমাৰ মন জয় কৰিবলৈ লিখিলোঁ। তুমি আহি কাষত ৰলে মন মোৰ পাখি মেলে, উৰা মাৰে দূৰণিলৈ। তুমি আহি কাষত ৰলে, তোমাক কাষত ৰাখি চকুত চকুত হৈ উৰে দিন মুক্ত আকাশৰ তলত। কথা পতা হৃদয়ৰ অদম্য হেঁপাহ, নাজানো কোন কাহানী বা ই বাস্তৱ হ'ব। তোমাক ভাল পোৱাৰ যোগ্যতা মোৰ নাই সেই কথা মই জানো, তথাপি তোমাক ভাল পাওঁ শৰতৰ শেৱালি ফুল ভাল পোৱাৰ দৰে। জুবিনদাৰ গীতৰ দৰে ক'ব নোৱাৰো জনম জনম তোমাৰে হৈ ৰম। মইতো পগলা প্ৰেমিক তোমাৰ, ৰঙচুৱা হৈ ফুলা নাই আমাৰ প্ৰেমৰ গোলাপ। চিৰসেউজীয়া হৈ ফুলিছে বুলি এদিন তুমিয়েই কৈছিলা, মোৰ মনত আজিও আছে। পৰিচয়বিহীন এই সম্পৰ্কত আছে ভৰপূৰ খং, অভিমান, আৰু আছে বহু মৰম ভালপোৱা। অপৰাজিতা বৰ্মন, তোমাক বৰ ভাল পাওঁ। মোৰ কবিতাৰ কাহিনী তুমি, অপৰাজিতা বৰ্মন।